বিয়াৰ পিছত মহিলাসকল কিয় নমতাকৈ নিজৰ মাতৃ গৃহত যাব নালাগে আপুনি জানেনে বিয়াৰ পিছত এগৰাকী ছোৱালী মাকৰ ঘৰত নিমন্ত্ৰণ নিদিলে বা নামাতিলে কিয় যাব নালাগে অৱশ্যে বহু ছোৱালী যায় বা যোৱাটো এটা নিজৰ মনৰ কথা নিজৰ অধিকাৰ হয়নে সকলোৰে ক্ষেত্ৰততো বেয়া নহয় বা সকলোৰে ক্ষেত্ৰত ভাল নহয় গতিকে কিছুমানৰ ক্ষেত্ৰত বেয়া হ'ব পাৰে কিন্তু যাব নালাগে বুলি কোৱা হয় কথাখিনি মোৰ নহয় কথাখিনি আমাৰ সেই অতীজৰে পৰা চলি অহা কথা এতিয়া মই আজি ক'ম বিয়া হোৱাৰ পিছত ছোৱালী এগৰাকী কিয় নমতাকৈ নিজৰ মাকৰ ঘৰত যাব নালাগে কথাখিনি যদি জানিব বিচাৰিছে ভিডিঅ'টো শেষলৈকে চাব আপুনি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰ' কৰিব বিচাৰিলে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লীগেল ছাবস্ক্ৰাইবাৰ লিগেল ফল'ৱাৰ্ছ এই গোটেইখিনি লিগেল আৰু অৰ্গেনিকভাৱে ল'ব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটছএপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়াখিনি জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব গতিকে এনেধৰণৰ সুবিধা বিচাৰি থাকিলে দেৰি নকৰি এতিয়াই আমাৰ লগত যোগাযোগ কৰক এতিয়া আমি জানো বলক যে বিয়াৰ পিছত ছোৱালী এগৰাকী কিয় নিজৰ মাতৃ গৃহত নমতাকৈ যাব নালাগে যেতিয়া মা সতী মহাদেৱৰ লগত বিবাহ হৈছিল তাৰপিছত দক্ষ ৰজাৰ ঘৰত যজ্ঞ পাতিছিল সেই যজ্ঞত কিন্তু মহাদেৱক নিমন্ত্ৰণ দিয়া নাছিল তেতিয়া সতীক মহাদেৱে কৈছিল সতী তোমাৰ মা দেউতাই আমাক নিমন্ত্ৰণ দিয়া নাই গতিকে তুমি যাব নালাগে কিন্তু সতীয়ে মহাদেৱৰ কথা অমান্য কৰিছিল আৰু যজ্ঞলৈ গৈছিল আৰু তাত মহাদেৱক দক্ষ ৰজাই অপমান কৰিছিল কিন্তু মহাদেৱে সঠিক একো এটা কথা বেয়াকৈ কোৱা নাছিল মনে মনে আছিল আৰু তাৰ পৰা গুচি আহিছিল কিন্তু আপোনাক যদি আপোনাৰ শহুৰে বেয়াকৈ কয় আপুনি কি কৰিব সকলোতো মানুহ তেনেকুৱা নহয় তেখেত ভগৱান আছিল পৰম ঈশ্বৰ আছিল তাৰ কাৰণে তেখেতে হয়তো মনে মনে গুচি আহিছিল কিন্তু আজিকালিৰ মানুহবোৰতো তেনেকুৱা নহয় আৰু মানুহবোৰ কি কোনোবাই যদি আপোনাক বেয়াকৈ কৈছে প্ৰত্যুত্তৰ নিদিয়ালৈকেতো নেৰে গতিকে কি হয় নমতাকে গ'লে সম্পৰ্কটো বেয়া হ'বও পাৰে মাতিলে কি হয় মনৰ পৰা মাতে হয়নে কেতিয়াবা নমতাকে এনেকুৱা এটা অনুষ্ঠানত আপুনি গুচি যাব যিটোত হয়তো আপুনি যোৱাটো তেওঁলোকে বিচৰা নাছিল মই এইটো কোৱা নাই যে সকলোৰে ক্ষেত্ৰত একে হয় কিছুমানৰ ক্ষেত্ৰত নহ'ব পাৰে কিছুমানৰ ক্ষেত্ৰত হ'ব পাৰে গতিকে আপুনি আপোনাৰ শহুৰে যদি আপোনাক ব্যৱহাৰ কৰে আপুনি জানো একচেপ্ট কৰিব বা আপুনি জানো সেইটো গ্ৰহণ কৰিব পৰাপক্ষত বহু মানুহে নকৰে কৰিব পাৰিলে ভাল কিন্তু বহু মানুহে নকৰে কিন্তু সেই ক্ষেত্ৰত মহিলাসকলক ওলোটা দেখা যায় মহিলাসকলেও কিন্তু সেই সময়ত স্বামীক যদি ক'ৰবাত কোনোবা জেগাত অপমান কৰা হৈছে সেই জেগাত কিন্তু মহিলাসকলে দ্বিতীয়বাৰ ভৰি নিদিয়ে কিন্তু বহু পুৰুষ এনেকুৱা আছে যে মহিলাক যদি মানে পত্নীক অপমান কৰা জেগাতো কিন্তু স্বামীয়ে যাক সেই মানুহৰ লগতো কিন্তু স্বামীয়ে ভাল সম্পৰ্ক বৰ্তাই ৰাখে তেনে ক্ষেত্ৰত কিন্তু মহিলাসকল তেনেকুৱা নহয় গতিকে কি হয় নমতাকৈ কেতিয়াও কতোয়ে যাব নালাগে য'ত আপোনাক নিমন্ত্ৰণ জনোৱা নাই সেই জেগাত কেতিয়াও যাবই নালাগে